কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ আজিৰ এই অনুষ্ঠানলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি এই আলোচনাটিৰ বাবে আমি নিমন্ত্ৰণ কৰি আনিছোঁ কটন মহাবিদ্যালয়ৰ সহযোগী অধ্যাপিকা ডক্টৰ সাধনা গোস্বামী বাইদেউ। বাইদেউ নমস্কাৰ। আজি মূলতঃ প্ৰাথমিক শিক্ষাৰ বিষয়ে এটি সমীক্ষা আগবঢ়াব বিচাৰিছোঁ। আচলতে প্ৰাথমিক শিক্ষানো কি, প্ৰাথমিক শিক্ষাৰ বৰ্তমান সন্মুখীন হোৱা সমস্যাসমূহ কেনেধৰণৰ বা এই সমস্যাসমূহ কিদৰে সমাধান কৰিব পাৰি, এই বিষয়ে আমি আলোচনা কৰিব ওলাইছোঁ। বাইদেউ ধন্যবাদ প্ৰথমতেই মোক আজি মাতি অনাৰ কাৰণে। আৰু এইটো এটা সাংঘাতিক গুৰুত্বপূৰ্ণ বিষয় য'ত এটা জাতিৰ উন্নতি নিৰ্ভৰ কৰি আছে, সেইকাৰণে মই খুব ভাল পাইছোঁ এইটো আজি বিষয়বস্তু হিচাপে আজিৰ প্ৰেক্ষাপথত। বাইদেউ, সাধাৰণতে আমি সকলোৱে জানো যে শিক্ষা হৈছে শিক্ষাৰ দ্বাৰা আমি আমাৰ প্ৰয়োজনীয় জ্ঞান তথা কৌশল আয়ত্ত কৰি আমি আমাৰ জাতিৰ, দেশ বা ৰাষ্ট্ৰ নিৰ্মাণৰ ক্ষেত্ৰত বা উন্নতিৰ ক্ষেত্ৰত আমি অংশগ্ৰহণ কৰিব পাৰোঁ। সেয়েহে ভাৰতবৰ্ষৰ নিচিনা এখন গণতান্ত্ৰিক ৰাষ্ট্ৰত জাতি, ধৰ্ম, বৰ্ণ, ভাষা নিৰ্বিশেষে সকলোৰে কাৰণে শিক্ষাক 2009 চনৰ পাছত এক হিউমেন ৰাইট, যিটো মানৱ অধিকাৰ হিচাপে চিহ্নিত কৰা হৈছে। এই ক্ষেত্ৰত বাইদেউ প্ৰাথমিক শিক্ষাৰ সম্বন্ধে আচলতে আপোনাৰ ধাৰণা কেনেধৰণৰ? প্ৰথমতে ক'বলৈ হ'লে এইটো এটা জাতিৰ এটা ভেটি, উন্নতিৰ এটা ভেটি। আৰু এটা কথা, আজি আমি দেখোঁ যে ভাৰতবৰ্ষই প্ৰযুক্তিবিদ্যাতে হওক বা বিভিন্ন স্তৰত বা বিভিন্ন ক্ষেত্ৰত ইমান বেছি আগবাঢ়ি গৈছে, কিন্তু আমাৰ মূলতে যিটো যে প্ৰাথমিক শিক্ষা, সেইটো ক্ষেত্ৰত বেলেগ আন আন দেশতকৈ কিমান আমি পিছপৰি আছোঁ। এতিয়া আমাৰ যিটো নিৰীক্ষণ বা যিটো আমাৰ এনালিচিছ, যিটো পৰিসংখ্যাৰ দ্বাৰা যিটো মানে বিশ্লেষণ কৰিছে, সেইটো হিচাপত আমাৰ নামভৰ্তি অনুপাত যিটো, সেইটো 90%তকৈ বেছি হৈছে। কিন্তু আমাৰ 2011 চনৰ মতে এতিয়া আমাৰ সাক্ষৰতা হাৰটো হৈছে 74.04%। অৱশ্যে ইয়াত এটা মন কৰিবলগীয়া কথা আছে যে 2011 চনতহে সেইটো পৰিসংখ্যাৰ যিটো নিৰীক্ষণ বা হেৰি কৰিছিলে, বিশ্লেষণ কৰিছিলে, কিন্তু আচলতে ইয়াৰ এতিয়া ছবছৰৰ ভিতৰত বিদ্যালয়ৰ সংখ্যাও বহুত বাঢ়ি গৈছে। আৰু বিভিন্ন এনেকুৱা উন্নয়ন কৰিব পৰা, প্ৰাথমিক শিক্ষাৰ উন্নয়ন কৰিব পৰা বহুতো চৰকাৰে বহুত ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে, যিটোৰ কাৰণে এই নামভৰ্তি অনুপাত সেইটো বৃদ্ধি পাইছে। আৰু আমি আশা কৰোঁ যে ইয়াৰ পিছত যিটো পৰিসংখ্যাৰ যিটো অনুপাত হ'ব বা পৰিসংখ্যাৰ এনালিচিছ হ'ব 2021 চনত হ'ব, তেতিয়ালৈ আমি এই সাক্ষৰতা হাৰ বহুত বেছি ওপৰলৈ দেখা পাম। বাইদেউ, আমি ইতিমধ্যে গম পালোঁ প্ৰাথমিক শিক্ষা মানে হৈছে যে 6-14 বছৰ বয়সৰ, আমাৰ সংবিধানে আমাক দিছে যে 6-14 বছৰ বয়সৰ প্ৰত্যেকটো শিশুৱে যাতে প্ৰাথমিক শিক্ষা লাভ কৰিব পাৰে। আৰু বৰ্তমান প্ৰাথমিক শিক্ষাক এটা মৌলিক অধিকাৰ আৰু মানৱ অধিকাৰ হিচাপে ঘোষণা কৰা হৈছে। তৎসত্ত্বেও আমি ইতিমধ্যে আমি আলোচনাত গম পালোঁ যে 2011 চনৰ লোকপিয়লৰ মতে কিন্তু ভাৰতবৰ্ষৰ সাক্ষৰতাৰ হাৰ 74.4% হৈছে। অসমৰ ক্ষেত্ৰত এই শতাংশৰ হাৰ 73% হ'ব। আৰু ইতিমধ্যে আমি আলোচনা কৰিলোঁ যে মুঠ নামভৰ্তিৰ অনুপাত কিন্তু নিম্ন প্ৰাথমিক স্তৰতে হওক বা উচ্চ প্ৰাথমিক স্তৰত হওক 100 বা 90ৰ ওপৰত, অৰ্থাৎ নিম্ন প্ৰাথমিক স্তৰত ইয়াৰ হাৰ প্ৰায় 100% আৰু উচ্চ প্ৰাথমিক স্তৰত ইয়াৰ শতাংশ প্ৰায় 90% ওপৰত। কিন্তু বাইদেউ, গুণগত যিটো আমাৰ মানদণ্ড প্ৰাথমিক শিক্ষাৰ বিষয়ে আমি ক'ব বিচাৰিছোঁ, এই ক্ষেত্ৰত গুণগত মানদণ্ড বাৰু ল'ৰা ছোৱালীৰ মুঠ নামভৰ্তিৰ অনুপাততে সীমাবদ্ধ হ'বনে, নে গুণগত মানদণ্ডৰ কথাটো এটা বেলেগ ধৰণৰ সুকীয়া কথা? এতিয়া অলপতে আমি দেখিছোঁ যে চৰকাৰে যিটো গুণগত মানদণ্ডৰ নিৰীক্ষণ কৰাকে আমি অলপতে দেখিলোঁ গুণোৎসৱ কৰা প্ৰাথমিক শিক্ষাৰ ক্ষেত্ৰত, তেতিয়া দেখিছোঁ যে বহুত জিলা আমাৰ এতিয়াও আছে অসমৰ ভিতৰত আৰু বিশেষকৈ গাঁও অঞ্চলত, কাৰণ গুৱাহাটী মেট্ৰ' কামৰূপখনেইতো একমাত্ৰ জিলা নহয় অসমৰ, তেনেকৈ বিভিন্ন আছে, গোৱালপাৰা, বৰপেটা, এনেকুৱাও কিছুমান জিলা আছে য'ত এই যিটো মানদণ্ড সেইটো অতিকৈ কম। আৰু এটা কথা, ইয়াৰ ভিতৰত বহুত মানে সমস্যাই দেখা দিয়ে। এতিয়াও বহুত পৰিয়াল আছে যিবোৰে দৰিদ্ৰতাৰ কাৰণে বহুত সময় ল'ৰা ছোৱালীক স্কুললৈ নপঠিয়ায়, তেনেকুৱা সমস্যা বহুত আছে। আৰু যাৰ শিক্ষা গ্ৰহণ কৰিব পৰা যিটো সচেতনতা,
সেইটো সচেতনতাও এতিয়াও বহুত কম হৈ আছে বহুত পৰিয়ালৰ মাজত। আমি এই সমস্যাসমূহ যদি আমি আজি আলোচনা কৰোঁ তেতিয়াহ'লে এই কথাবিলাক ভালকৈ চালি জাৰি চোৱাব পাৰিম। বাইদেউ, আমি জানো যে সৰ্বশিক্ষা অভিযানৰ যেনেধৰণৰ আঁচনি তেওঁলোকে পদক্ষেপ গ্ৰহণ কৰিছে, যে যিহেতু শিশুসকলৰ মানসিক অৱস্থাৰ ওপৰত ভিত্তি কৰি তেওঁলোকে কৈছে যে কোনো মানে ফেইল ছিষ্টেম যিটো আগতে আমাৰ আছিল, ল'ৰা ছোৱালীক ধৰক অপচয় আৰু অৱৰোধটো যিহেতু লাহেকৈ বাঢ়ি গৈছে, সেই সময়ত সৰ্বশিক্ষা অভিযানে ভাবিলে যে এই ধৰণৰ সমস্যা আঁতৰাবৰ কাৰণে শিশুসকলক যাতে বেছি মটিভেট কৰিবৰ কাৰণে তেওঁলোকৰ মাজত মানসিক প্ৰেছাৰ বা যিটো হেঁচা প্ৰয়োগ নকৰিবৰ কাৰণে যিটো ফেইল ছিষ্টেমটোত সাধাৰণতে বৰ্তমান আমি দেখিবলৈ পোৱা নাযায়, মানে ক্লাছ 1, 2, 3, 4 তেওঁলোকে মানে কোনো ল'ৰা ছোৱালীক ফেইল নকৰে গতিকে এই ক্ষেত্ৰত তেওঁলোকৰ গুণগত ক্ষেত্ৰত বাৰু তাৰ কিবা প্ৰভাৱ পৰিছে বুলি ভাবে নেকি? একেবাৰেই পৰিছে, কাৰণ এইটো ক'ব পাৰি যে আগতে যেতিয়া আমিয়ে পঢ়িছিলোঁ বা আগৰ ব্যৱস্থাটো এনেকুৱা আছিল যে প্ৰত্যেক বছৰতে এটা মানে ছমহীয়া পৰীক্ষা এটা হয় আৰু শেষত এনুৱেল পৰীক্ষা বছৰেকীয়া পৰীক্ষাটো হয়, আৰু এই বছৰেকীয়া পৰীক্ষাত দেখা যায় যে যি ল'ৰা ছোৱালীয়ে খুব বেছি ভাল নকৰে তেওঁলোকে বা ফেইল কৰে তেওঁলোকে তাৰ নেক্সট মানে পিছৰ স্তৰটোলৈ শ্ৰেণীটোলৈ যাব নোৱাৰে। কিন্তু এতিয়া দেখা যায় যে এই ফেইল ছিষ্টেমটো যেতিয়া উঠায়ে দিছে যে ফেইল নকৰেই ল'ৰা ছোৱালী, এক হিচাপে ভাল হৈছে যে সৰুতে তেওঁলোকে ফেইল নকৰে সেইটো ঠিক, অপচয় হৈছে অৱৰোধ নাই হোৱা সেইটো ঠিক, কিন্তু ইয়াৰ লগতে আমি এটা কথা চাব লাগিব যে আগৰ যিটো পৰীক্ষাৰ ব্যৱস্থা আছিলে তেতিয়া ল'ৰা ছোৱালীয়ে শুদ্ধকৈ আখৰ পঢ়িব পাৰিছে নাই, লিখিব পাৰিছে নাই, অলপ হ'লেও সামান্য গণিত কৰিব পাৰিছে নাই, সেইবিলাকৰ ওপৰত লক্ষ্য কৰা হৈছিলে আৰু সেইকাৰণেই তেওঁলোকে পাছ ফেইলৰ ওপৰত কথা আছিলে। আৰু কিন্তু আজিকালি যিহেতু সেইটো ব্যৱস্থা একেবাৰে উঠাই দিছে, তেতিয়াহ'লে আমি এজন ছাত্ৰ বা ছাত্ৰীৰ আমি সেই গুণগত মানটো নিৰীক্ষণ কৰিবলৈ অসুবিধা হৈ গৈছে। আৰু বহুত সময়ত দেখা যায় যে পিতৃ মাতৃয়েও এই আগৰ পৰীক্ষা ব্যৱস্থাটো থাকোঁতে অলপ হ'লেও পঢ়াৰ ওপৰত গুৰুত্ব দিছিল। আমি বহুত তেনেকুৱা দেখা পাওঁ যে গাঁও অঞ্চলৰ পৰা অহা ল'ৰা ছোৱালী কিমান জিলিকি উঠে শেষৰ মানে ভৱিষ্যতে তেওঁলোকৰ ভৱিষ্যত জীৱনত, কিন্তু আজিকালি দেখা যায় যে সেইটোৰ প্ৰতি অৱহেলা এটা হৈছে যে স্কুললৈ যায়, ইউনিফৰ্ম পিন্ধে, কিতাপ পত্ৰ পায়, বিনামূলীয়া ইউনিফৰ্ম পায়, কিতাপ পত্ৰ পায়, আহাৰ পায়, আৰু মিড ডে মিল বুলি যিটো মধ্য হেৰিত আহাৰ হয় সেইটো সেইবিলাক পায় কাৰণে ল'ৰা ছোৱালী স্কুললৈ যায়, কিন্তু পঢ়াৰ ওপৰত যিটো জ্ঞান আহৰণ কৰিব লাগে সেইটো কিন্তু গুণগতভাৱে বহুতো কমি যোৱা বুলি মই ধাৰণা কৰোঁ। বাইদেউ, এই ক্ষেত্ৰত পিতৃ মাতৃৰ লগতে কিন্তু শিক্ষকৰ ভূমিকা যথেষ্ট মানে তেওঁলোকৰ শিক্ষকৰ অৱদান আচলতে অপৰিহাৰ্য। কাৰণ স্কুল এখনলৈ বা বিদ্যালয় এখনলৈ যেতিয়া সৰু ল'ৰা ছোৱালী যে 6 বছৰ হৈছে মাত্ৰ ঘৰখনৰ পৰা ওলাই গৈ পেলাই জাষ্ট তেওঁলোকে প্ৰাথমিক স্কুলত নাম ভৰ্তি কৰে, বিশেষকৈ চৰকাৰী মানে মাধ্যমৰ স্কুলসমূহৰ বিষয়ে যদি আমি আলোচনা কৰোঁ, তেতিয়াহ'লে সেই সময়ত কিন্তু সেই শিশুটিৰ মনস্তাত্ত্বিক দিশটোৰ লগতে তেওঁলোকৰ ঘৰুৱা পৰিৱেশ, লগতে সেই সময়ত তেওঁলোকে নতুনকৈ লগ পোৱা লগৰখিনিৰ লগত তেওঁলোকৰ সদভাৱ, শিক্ষকৰ তাৰ লগত তেওঁলোকৰ যিটো মানে কণ্টেক্ট থাকিব লাগে, আচলতে আপুনি শিক্ষকৰ অৱদান কেনেধৰণৰ হোৱা বুলি ভাবিছে? এটা কথা দেখা যায় যে গাঁও অঞ্চলৰ ভিতৰুৱা অঞ্চলৰ বিশেষকৈ আজিও ল'ৰা ছোৱালীবিলাক যেতিয়া স্কুললৈ যায় বা প্ৰাথমিক বিদ্যালয়ত যায় তেওঁলোকৰ বহুতৰে মাতৃ পিতৃ এতিয়াও নিৰক্ষৰ, আৰু সেইকাৰণে তেওঁলোকে সেই যিটো সচেতন হ'ব পাৰি শিক্ষাৰ প্ৰতি আমাৰ যিটো সচেতনতা সেইটো এতিয়াও সিমান সক্ৰিয় বা সিমান বেছি সচেতন নহয়, মাতৃ পিতৃ এতিয়াও তেওঁলোকৰ সিমান সচেতন নহয়। কিন্তু ইয়াতে এই যিটো সচেতনতা শিক্ষাৰ প্ৰতি যিটো আগ্ৰহ জন্মাব পাৰে, অভিৰুচিত কৰিব পাৰে, সেইটো শিক্ষক শিক্ষয়িত্ৰী বিশেষকৈ এইটো স্তৰত সাধাৰণতে শিক্ষয়িত্ৰীকে দেখা যায়, আৰু এইটো সময়ত শিক্ষক শিক্ষয়িত্ৰীৰ ডাঙৰ গুৰুত্বপূৰ্ণ ভূমিকা এটা আছে যিটো আমি বহুত ক্ষেত্ৰত লোপ পোৱা দেখা পাওঁ। কাৰণ যেতিয়া বিদ্যালয়লৈ এটা সৰু শিশু আহে মাকক এৰি আহে আৰু সেইখিনি সময়ত শিক্ষয়িত্ৰীৰ এইটো প্ৰধান দায়িত্ব হ'ব লাগে যে বিদ্যালয়খনৰ পৰিৱেশৰ লগত কেনেকৈ খাপ খাই যায় শিশুটো, আৰু সেইটো আজি আমি দেখা পাওঁ যে বহুত উন্নতশীল দেশৰ প্ৰধান তেওঁলোকে গুৰুত্ব দিয়ে এই প্ৰাথমিক স্তৰত আৰু প্ৰাথমিক স্তৰত। কিন্তু আমাৰ ইয়াত প্ৰাক প্ৰাথমিকটো এতিয়াও বাধ্যতামূলক হোৱা নাই যদিও ল'ৰা ছোৱালী বহুত যায় আজিকালি,
কিন্তু প্ৰাথমিক স্তৰত এইটো সাংঘাতিক এটা ডাঙৰ সমস্যা। বহুত সময়ত দেখা যায় যে ল'ৰা ছোৱালীয়ে সৰু সৰু শিশুৱে এই যিটো পঢ়াৰ প্ৰতি যিটো আকৰ্ষিত হ'ব লাগে, বা অকল পঢ়া শুনাই নহয় বিদ্যালয়খনৰ প্ৰতি যিটো আকৰ্ষিত হ'ব লাগে, সেই আকৰ্ষণটো আমি দেখা নাপাওঁ। তেওঁলোক অকল যায় মধ্য ভাগত যেতিয়া ভোজনটো কৰিব পায়, বা কিতাপ পত্ৰৰ প্ৰতিও আমি সেই উদ্বিগ্ন যিটো মানে যিটো এক্সাইটমেণ্ট, সেইটো মই দেখা নাপাওঁ। দুযোৰ কাপোৰ পিন্ধিব পাৰিলে, সাজ পিন্ধিব পাৰিলে আৰু খাবলৈ পালেই বহুত ক্ষেত্ৰত, এইটো অৱশ্যে এটা কথা যে দৰিদ্ৰতাৰ কাৰণেও হয় বহুত সময়ত, আৰু সেইকাৰণে শিক্ষয়িত্ৰী বা শিক্ষকৰ প্ৰধান দায়িত্ব হৈছে কেনেকৈ ল'ৰা ছোৱালীখিনিক অভিৰুচিত কৰিব পাৰে। আজিকালি বিভিন্ন উন্নতিশীল দেশত কিমান ধৰণৰ পদ্ধতি ওলাইছে, সকলোবোৰৰ অৱশ্যে আমাৰ ইয়াত সম্ভৱ নহয়, কাৰণ পইচা পাতি বহুত লাগে, আৰু সেই ফাণ্ডৰ যিটো এটা সমস্যাই দেখা দিয়ে, যেনে পইচা পাতিৰ যিটো আমাৰ ফাণ্ডৰ কিছুমান প্ৰব্লেম আছে, সেইবিলাকৰ সেই সমস্যাবিলাকৰ কাৰণে কেতিয়াবা আন্তঃগাঁথনিটো সিমান উচ্চ খাপৰ কৰিব নোৱাৰি, তথাপিও যিখিনি আছে গোটেই স্কুলখন চাফা কৰি ৰাখিবলৈ, দুখন ডেস্ক বেঞ্চবোৰ চাফা কৰি ৰাখিবলৈ, টেবুল চকীবোৰ চাফা কৰি ৰাখিবলৈ বিশেষ পইচা নালাগে, আৰু মূল্যবোধৰ জ্ঞান দিবলৈ, সেইটো একেবাৰে সঁচা কথা। কাৰণ দেখা যায় যে বহুত সময়ত শিক্ষক শিক্ষয়িত্ৰী অকল দৰমহাটো পাবলৈকে চাকৰি কৰি থাকে। মই তেনেকুৱা বহুত স্কুলত মই নিজে বিদ্যালয়ত গৈ দেখিছোঁ, গুৱাহাটীৰো মাজমজিয়াত থকা বহুত তেনেকুৱা বিদ্যালয় আছে য'ত কোনো মানে শিক্ষক শিক্ষয়িত্ৰী ক'বলৈ বেয়া শুনি তেওঁলোকৰ দায়বদ্ধতাটো কম, তেওঁ নাই বুলি মই নকওঁ, জেনেৰেলাইজ মই নকৰোঁ, কিন্তু বহুতৰ এনেকুৱা দায়বদ্ধতাটো কম, আৰু গাঁও অঞ্চলততো খুবেই বেছি। এইটো বাইদেউ এখিনিতে আৰু এটা কথা আমি উল্লেখ কৰিব বিচাৰোঁ যে প্ৰাথমিক পৰ্যায়ত, বিশেষকৈ প্ৰাথমিক পৰ্যায়ত সৰ্বশিক্ষাৰ আঁচনিটো আছে যে কৰ্মৰ মাজেৰে শিক্ষা, বা কিছুমান পদ্ধতি এক্টিভিটি মেথড, বা ধৰক খেলৰ মাধ্যমেৰে শিক্ষা, যে ল'ৰা ছোৱালীয়ে তাত পৰিৱেশ বিজ্ঞানৰ বিষয়ে আমি অকণমান ক'ব বিচাৰিছোঁ, পৰিৱেশনো কি, বা সেউজীয়ানো কেনেধৰণৰ, গছ এজোপাৰ বিষয়ে, গছৰ ডাল পাত ক'ব বিচাৰিছোঁ, তেতিয়াহ'লে শিক্ষক এজনৰ দায়িত্ব হোৱা উচিত যে ওচৰতে থকা এজোপা গছৰ ওচৰলৈ লৈ আহি গছজোপা তেওঁলোকক প্ৰত্যক্ষভাৱে তেওঁলোকে যাতে গছজোপাৰ ঠাল ডাল গুৰি ক'ৰ পৰা হয় এই বিষয়ে অকণমান জানিব পাৰে, সেই খেলৰ মাধ্যমেৰেও যাতে তেওঁলোকে বহুত বস্তু শিকিব পাৰে, তেনে ক্ষেত্ৰত শিক্ষক এজনৰ কিন্তু দায়বদ্ধতা অতি মানে জৰুৰী। এতিয়া আমি আমাৰ ৰাজ্যখনতে দেখা পাওঁ বেছিভাগ প্ৰাথমিক বিদ্যালয়ৰ এটা ডাঙৰ মানে কম্পাউণ্ড আছে, এখন বেছ বহুত যথেষ্ট মাটি থকাৰ মাটিৰ মাজতে এখন প্ৰাথমিক বিদ্যালয় স্থাপন কৰা আমি দেখা পাওঁ। সেইকাৰণে চাৰিওফালে যদি গছ গছনি ৰোপণ কৰে, ল'ৰা ছোৱালীও তাতে আগ্ৰহো জন্মে, আৰু লগতে ফল ফুল দেখিলে তেওঁলোকে পৰিৱেশ জ্ঞান, পৰিৱেশৰ বিষয়ে জ্ঞান পায়, বিজ্ঞানৰ বিষয়ে জ্ঞান পায়, আৰু সমূহীয়াকৈ যেতিয়া একেলগে কাম কৰে, গছৰ ৰোপণেই হওক, স্কুল মানে বিদ্যালয় চৌহদ চাফা কৰাই হওক, এই আটাইবিলাকৰ ওপৰত তেওঁলোকৰ সামাজিক জ্ঞানো যথেষ্ট বাঢ়ে। আৰু আমি যদি চাওঁ, ইয়াৰ মাজেৰে ভাষাও শিকিব পাৰি, ইয়াৰ মাজেৰে গণিতো শিকিব পাৰি, আৰু লগতে তেওঁলোকৰ এই আগ্ৰহ জন্মিব, তেওঁলোকৰ অভিৰুচনটো বাঢ়িব, আৰু ইজনে সিজনৰ লগত মিলিজুলি যিটো আমি সহযোগিতা, যিটো আমি বহুত সময়ত মন্টেশ্বৰী পদ্ধতিত আমি পাওঁ, সেইটো মানে কাৰ্যকৰী কৰিব পাৰি। নাইলে আমি দেখা পাইছোঁ যে আজিকালি ল'ৰা ছোৱালীখিনিৰ মাজত মানে সৰুতে যদি আমি তেওঁলোকৰ মনত কম্পিটিশ্যনটো থাকিবই, যদি আমি সহযোগিতাৰ মনোভাৱো যদি আমি সৰুতেই তেওঁলোকৰ মাজত ৰোপণ কৰিব পাৰোঁ, তেতিয়াহ'লে ভৱিষ্যত এটা খুব সুন্দৰ মানে আমি এটা ফল প্ৰতিযোগিতাই মানুহৰ গুণটো উচ্চ খাপলৈ লৈ যায়, কিন্তু সহযোগিতাই সমিল মিলেৰে কেনেকৈ কাম কৰিব পাৰি, আৰু সহযোগিতা নথকাহেঁতেন আজি সভ্যতা এইটো স্তৰত নহয়েই, আৰু সেই সহযোগিতাৰ ফলতহে মানৱ সভ্যতা ইমান আগবাঢ়িছে। সেইকাৰণে প্ৰথমতে এই যিটো প্ৰাথমিক স্তৰ, তাতে আমি প্ৰতিযোগিতাৰ মনোভাৱ তেওঁলোকৰ মাজত ৰোপণ কৰাতকৈ আমি সহযোগিতাৰ মনোভাৱটো ৰোপণ কৰাটো আৰু বেছি গুৰুত্বপূৰ্ণ। বাইদেউ, আমি প্ৰাথমিক শিক্ষা, বিশেষকৈ চৰকাৰী মাধ্যমৰ যিখিনি বিদ্যালয়, সেইখিনিৰ বৰ্তমান আমি সমস্যাসমূহ বিষয়ে আমি আলোচনা কৰিম। তাৰ মাজতে মই আপোনাক অন্য এটা প্ৰশ্ন কৰিব বিচাৰিছোঁ, যেনে ধৰক বৰ্তমান সময়ত আমি দেখা পাইছোঁ যে য'তে ত'তে বৰ্তমান কি হৈছে, যিটো প্ৰাইভেট, যিটো মানে ব্যক্তিগত খণ্ডৰ শিক্ষানুষ্ঠান মানে গ্ৰাস কৰি উঠিছে,
চৰকাৰী বিদ্যালয়সমূহ খুব গ্ৰাস কৰিছে অন্যহাতে, কাৰণ যদি তেওঁলোকৰ অন্ন বস্ত্ৰ বাসস্থান যাৰ মিনিমাম হ'লেও আছে, তেওঁলোকেও আনকি তেওঁলোকৰ ল'ৰা ছোৱালীক মানে প্ৰাইভেট মানে ব্যক্তিগত খণ্ডৰ শিক্ষা অনুষ্ঠানলৈহে পঠাব বিচাৰিছে প্ৰাথমিক শিক্ষা ল'বৰ কাৰণে। এই ক্ষেত্ৰত বাইদেউ মানে ব্যক্তিগত শিক্ষা অনুষ্ঠানৰ তুলনাত চৰকাৰী খণ্ডৰ বিদ্যালয়সমূহৰ অৱস্থা শোচনীয় কিয় হৈছে বুলি আপুনি ভাবে? এইটো আজিকালি খুব বেছি সমালোচনা কৰাৰ বিষয় যে প্ৰাথমিক শিক্ষাই হওক বা মাধ্যমিক শিক্ষাই হওক, ব্যক্তিগত শিক্ষা অনুষ্ঠানসমূহ বহুত আগবাঢ়ি গৈছে। কিন্তু ইয়াৰ লগতেও আমি চাব লাগিব যে প্ৰাথমিক শিক্ষাৰ ক্ষেত্ৰত কাঠফুলাৰ নিচিনাকৈ প্ৰাথমিক শিক্ষাৰ বিদ্যালয়সমূহ স্থাপিত হৈছে। কেতিয়াবা এটা মানে খুব অনুকূল পৰিস্থিতি নহয়ো, মানে ভাল পৰিস্থিতি নহয়, মানে যিবোৰ দৰকাৰ, যিখিনি আন্তঃগাঁথনি প্ৰয়োজন, সেইখিনি আমি কেতিয়াবা ব্যক্তিগত খণ্ডৰ বিদ্যালয়তে আমি দেখা নাপাওঁ। সেই হিচাপত লোকেশ্যনটোৱে চোৱা য'ত স্থাপন কৰে, তেনেকুৱা ক্ষেত্ৰত দেখা যায় যে চৰকাৰী বিদ্যালয়সমূহৰ স্থাপন কৰা জেগা বহুত ভাল, কিন্তু এই যিটো ব্যক্তিগত খণ্ডত মানে মূলতে আমি ক'ব লাগিব এটা বাণিজ্যিক মানে লাভ, যে শিক্ষা এটা এনেকুৱা এটা বস্তুৰ ওপৰত পৰিণত হৈ গৈছে যাক আমি বিক্ৰী কৰি পইচা উপাৰ্জন কৰিব পাৰোঁ। তেনেকুৱা গুৱাহাটীৰ ভিতৰতে কেনেকুৱা বিদ্যালয় বহুত হৈছে, সেইকাৰণে চৰকাৰে খুব মন দিব লাগে যাতে য'তে ত'তে তেওঁলোকৰ সেই নিৰীক্ষণ কৰিব লাগিব। ইনস্পেকশ্যন বুলি যিটো কয়, এটা মূলতে মানদণ্ডৰ স্তৰ এটা মানে মানদণ্ড এটা বান্ধি দিব লাগিব, ষ্টেণ্ডাৰ্ড এটা তেওঁলোকক বান্ধি দিব লাগিব, যে অকল যে ৰিজাল্ট ভাল কৰিব সেইটোৱে নহয়। কাৰণ এতিয়াও আমি দেখা যায় যে ব্যক্তিগত খণ্ডৰ বিদ্যালয়সমূহত পৰীক্ষা হয়, যিটো বছৰেকীয়া পৰীক্ষা হয়, সেইবিলাকৰ ওপৰত ভিত্তি কৰিয়েই ল'ৰা ছোৱালী পিছৰ স্তৰত বা পিছৰ শ্ৰেণীটোলৈ যায়, তাৰ উত্তীৰ্ণ হয়, সেইবোৰ আছে। কিন্তু এইটো চাব লাগিব যে তেওঁলোকে এইটো এটা বিজনেছ বা এটা ব্যৱসায়ৰ হেৰিত যাতে কৰি নেপেলায়, ব্যৱসায়লৈ পৰিণত কৰি নিদিয়ে। আৰু ইয়াতে কিছুমান ব্যৱস্থা থাকিব লাগিব। মই এনেকুৱা এখন বিদ্যালয়লৈ গৈছোঁ য'ত আছে মাত্ৰ এটা এখন বা দুখন ফেন, এই গৰমৰ দিনত তাতে বহিছে 60টা ল'ৰা ছোৱালী, ব্যক্তিগত খণ্ড, কিন্তু তাতে মানে পৰিয়ালে বা পিতৃ মাতৃয়ে তাতে পঢ়ায়। কেলৈ? ব্যক্তিগত খণ্ডত ইংৰাজীটো ভালকৈ শিকিব, অসমীয়াটো ভালকৈ শিকিব বা হিন্দীটো ভালকৈ শিকিব, এইটো এটা ডাঙৰ সমস্যা। এইটো সমস্যা হ'বলৈ পাইছে কিয়? আমি যেতিয়া প্ৰাথমিক শিক্ষা লাভ কৰিছিলোঁ তেতিয়াতো এইটো সমস্যা নাছিলে, কিন্তু আজিকালি এই প্ৰতিযোগিতাৰ যিটো হেৰি, আৰু বহুত সময়ত দেখা যায় যে প্ৰাথমিক বিদ্যালয়সমূহত যদি আমাৰ শিক্ষক শিক্ষয়িত্ৰীয়ে ভালকৈ ভাষাটো শিকাৰ ওপৰত গুৰুত্ব দিলে হয়, ব্যাকৰণ বা ভাষা, আৰু অকল যে অসমীয়া ভাষাই নহয়, আজিকালি দেখা যায় যে প্ৰত্যেকটো কামতে ইংৰাজী ভাষাৰ প্ৰয়োজন। আমি হাজাৰ কওঁ লাগে, কাৰণ আজি অকলটো সেই জেগাখনতে আবদ্ধ হৈ নাথাকে সৰু শিশুটো যেতিয়া ডাঙৰ হৈ যাব, সেইকাৰণে আৰু নিজৰ প্ৰতিভাৰো এটা কথা আছে যে নিজৰ উন্নীতকৰণৰ কাৰণেও বেলেগ বেলেগ ভাষা শিকাটো উচিত। অসমীয়াটো বাৰু মাতৃভাষা নিজেই শিকিব, আৰু তথাপিও হিন্দী বা ইংৰাজী ভাষা, আমাৰ ৰাষ্ট্ৰীয় ভাষা বা ইংৰাজী ভাষা ওপৰত দখল থকাটো অতি প্ৰয়োজনীয়, আৰু সেইটো কিন্তু শিক্ষয়িত্ৰী বা শিক্ষকৰ এটা প্ৰধান দায়িত্ব হ'ব লাগে, যিটো আমি আজিকালি বহুত সময়ত দেখা পাওঁ যে লোপ পাইছে। তৎসত্ত্বেও বাইদেউ যিখিনি চৰকাৰী মানে গভৰ্ণমেণ্ট বা পাব্লিক যিবিলাক স্কুল, চৰকাৰী খণ্ডৰ যিসকল যিখিনি বিদ্যালয়, তাত বৰ্তমান ইংৰাজী ভাষাটো তেওঁলোকৰ বেছিক মানে ইংৰাজীটো একেবাৰে আৰম্ভণিৰ পৰাই আৰম্ভণিখিনি তেওঁলোকক দিছে। কিন্তু কথাটো হ'ল যে সেই ইংৰাজীটো এটা ভাষা বা হিন্দী ভাষাটো বা অসমীয়া ভাষাটো শিকাবৰ কাৰণে ট্ৰেইন মানে প্ৰশিক্ষণপ্ৰাপ্ত শিক্ষকৰ যথেষ্ট দৰকাৰ। সেই ভাষাটো ল'ৰা ছোৱালীক কেনেকৈ শিকাব, ল'ৰা ছোৱালীক কেনেকৈ আকৰ্ষিত কৰিব ভাষাৰ প্ৰতি, মেথড অফ টিচিংটো বেলেগ ধৰণৰ হ'ব। এজন টিচাৰে যেতিয়া আমি দেখোঁ যে কিছুমান প্ৰাথমিক বিদ্যালয় আছে য'ত এজন শিক্ষকৰ দ্বাৰাই 4টা ক্লাছ বা 5টা ক্লাছ সাঙৰি লয়, তেওঁ সকলো বিষয়ে তেওঁ পঢ়াব লাগিব, তেনে ক্ষেত্ৰত আচলতে ইও অন্য এটা যিটো ছিংগল মানে টিচাৰ স্কুল বুলি আমি কওঁ, অন্য এটা মানে মই ভাবোঁ অন্য এটা কাৰণ, যাৰ কাৰণে সাধাৰণতে যদিও দৰমহাৰ ক্ষেত্ৰত
ব্যক্তিগত খণ্ডৰ শিক্ষকসকলক কম দৰমহা দিয়া যায় বা কিন্তু তেওঁলোকক যথেষ্ট তেওঁলোক মানে সেই মেথডত তেওঁলোকে পৰিপক্ক হ'লেহে তেওঁলোকে কিন্তু নিযুক্তি পায় শিক্ষকৰ দ্বাৰাহে কিন্তু ব্যক্তিগত খণ্ড যিসকল ভাল ব্যক্তিগত খণ্ডৰ শিক্ষানুষ্ঠান তেওঁলোকে ছাত্ৰ ছাত্ৰীক পঢ়ায়। গতিকে মাক দেউতাকে হওক বা যিসকল কনচিয়াছ মানে সচেতন পিতৃ মাতৃ তেওঁলোকে সাধাৰণতে সেয়েহে মই ভাবোঁ চাগে আমাৰ চৰকাৰী খণ্ডতকৈ মানে বেচৰকাৰী বা ব্যক্তিগত খণ্ডৰ শিক্ষানুষ্ঠানবোৰ একেবাৰে সঁচা কথা। মোৰ নিজৰ অভিজ্ঞতাৰ পৰাই মই কৈছোঁ, মই এবাৰ ছয়গাঁৱলৈ যাওঁতে মই দেখিছোঁ এটা কোঠাতে এটা শ্ৰেণীকোঠাৰ ভিতৰত তিনিটা স্তৰৰ ল'ৰা ছোৱালীয়ে শিক্ষা লাভ কৰিছে, হা শিক্ষা দিব চেষ্টা কৰিছে, লাভ কৰা কিমান লাভ কৰিছে নাজানো, শিক্ষা দিছে। কাৰণ তিনিগৰাকী শিক্ষয়িত্ৰী আছিল আৰু ল'ৰা ছোৱালী, কিন্তু তাৰ মাজত কোনো বেৰ নাই, এটা কোঠাতে। সেইটো জানো সম্ভৱ হয়, তাত হাই উৰুমি হুলস্থুল এটা পৰিৱেশৰ বাহিৰে তাত একো হোৱা নাছিল। কিন্তু এইটো অতি অন্যায়, ল'ৰা ছোৱালীৰ কাৰণেও অন্যায়, শিক্ষক শিক্ষয়িত্ৰীৰ কাৰণেও অন্যায়। নিযুক্তিৰ ক্ষেত্ৰত এই কথাটো চাব লাগিব যে পৰিপক্কতা আছে নে নাই, তেওঁলোকৰ প্ৰশিক্ষণ লাভ কৰিছে নে নাই। আজিৰ যুগত, আজি এই আধুনিক যুগত প্ৰশিক্ষণ নোহোৱাকৈ কোনো চাকৰিতে নিযুক্তি দিয়াটো উচিত নহয়, সেইটো যেনেকুৱা ভাগৰেই নহওক লাগে। আমাৰ এতিয়াও আমি শুনিবলৈ পাওঁ কোনোবা ছোৱালীক যদি সোধা যায় কি কৰি আছা, বোলে সেই প্ৰাথমিক শিক্ষা মানে বিদ্যালয় এখনৰ মাষ্টৰনী হৈ আছোঁ, একো নাই কৰা, একো বিশেষ নাই। সেইকাৰণে কিমান গুৰুত্ব দিয়া নাই, তাৰমানে এই চাকৰিটো এটা অতি গুৰুত্বপূৰ্ণৰ পেচা বুলিয়েই মই কওঁ। শিক্ষক শিক্ষা প্ৰদান কৰাটো এটা অতি গুৰুত্বপূৰ্ণ পেচা, কিন্তু আমি তাক অতি অৱহেলাৰ চকুৰে চাইছোঁ। আৰু সেইকাৰণেই কওঁ যে যেতিয়া প্ৰশিক্ষণ লাভ কৰে, প্ৰশিক্ষণপ্ৰাপ্ত শিক্ষয়িত্ৰী বা শিক্ষককহে নিযুক্তি দিয়াটো উচিত। হয়, এতিয়া আমি যিহেতু আমি হেৰি কৈছোঁ শিক্ষা অনুষ্ঠান, আমি কৈছোঁ যে কাঠফুলাৰ দৰে যদি গঢ় লৈ উঠিছে, এই ক্ষেত্ৰত যিসকল আমাৰ যিখিনি আমি বৰ্তমান অৱস্থিত হৈ থকা মানে এক্সিষ্টিং যিখিনি স্কুল আছে, সেইখিনি যিহেতু আন্তঃগাঁথনিৰ ক্ষেত্ৰত, মই চৰকাৰী খণ্ডৰ অনুষ্ঠানৰ কথা কৈ আছোঁ, আন্তঃগাঁথনি উন্নতিৰ কাৰণে আচলতে কেনেধৰণৰ পদক্ষেপ বৰ্তমান স্কুলসমূহৰ লগতে চৰকাৰসমূহে ল'ব লাগে? প্ৰথম কথা, চৰকাৰে যিটো অনুমোদন দিয়ে, যিটো ফাণ্ড দিয়ে, ৰিলিজ কৰে, সেইটো যাতে বহুত ভালকৈ বহুত সময়ত আমি দেখা পাওঁ সেইবোৰ কেতিয়াবা ব্যৱহাৰ নকৰাকৈ আকৌ চৰকাৰলৈ ঘূৰি যায়। সেইকাৰণে যে বিদ্যালয়খনৰ যিটো মানে অথৰিটিজ, বিদ্যালয়খনৰ হেডমাষ্টৰৰ পৰা আদি কৰি শিক্ষক, যিবিলাক ছিনিয়ৰ শিক্ষক আছে, শিক্ষয়িত্ৰী আছে, সকলোৱে আলোচনা কৰি সেই যিখিনি পইচা আহে, কাৰণ এইটো নহয় যে বহুত বেছি পইচা আহিলেই যে কাম হ'ব, সেইটো নহয়, কম পইচা বা যিমানখিনিয়ে আহক, যিমানখিনি সদব্যৱহাৰ তাক কৰিব লাগে। তাৰ কাৰণ প্ৰথম আমাৰ মূলতে উদ্দেশ্য হ'ব লাগে যে শিক্ষা প্ৰদান কৰা। ল'ৰা ছোৱালীক যেতিয়া আমি সৰু সুৰা বস্তু, বহুত সময়ত দেখা যায় যে স্কুলত চক পেঞ্চিলো নাথাকে, ব্লেকবোৰ্ডৰ অৱস্থা নাথাকে, সেই যিখিনি দৰকাৰ, যিখিনি মৌলিক যিখিনি আন্তঃগাঁথনি দৰকাৰ, সেইখিনি লাভ কৰাটো ভাল, সেইখিনি ক্ৰয় কৰিব লাগে। আৰু লগতে দেখা যায় যে বহুত সময়ত অদৰকাৰী বস্তুতহে বেছি জোৰ দিয়া হৈছে। এতিয়া যদি প্ৰাথমিক শিক্ষাত কম্পিউটাৰ এটা লোৱা হয়, কম্পিউটাৰ শিক্ষা অতি গুৰুত্বপূৰ্ণ, মই কেতিয়াও নুই ক'ব নোৱাৰোঁ, কিন্তু তাতকৈ এখন ভাল ব্লেকবোৰ্ড, এখন কেইটামান চক, অকণমান কেইটামান খেলিব পৰা কিছুমান সা সঁজুলি, যিবোৰ সৰু ল'ৰা ছোৱালীয়ে সহজে আকৰ্ষিত হয়, হা, আৰু চৌহদ চাফা কৰি ৰখা। যে আৰু এটা ডাঙৰ কথা, আমাৰ এতিয়াও খোৱা পানীৰ ব্যৱস্থা, তাৰ লগতে টয়লেট, শৌচাগাৰ, পেচাবঘৰ, আনকি এইবিলাকৰ গুৰুত্বপূৰ্ণ ভূমিকা আমি নুই কেতিয়াও কৰিব নোৱাৰোঁ। এতিয়াও আমাৰ দেশত এই সমস্যাটো ডাঙৰ কথা যে ছোৱালী সাধাৰণতে স্কুলত যাবলৈ ইচ্ছা নকৰে বহুত সময়ত, কাৰণ সেই তেওঁলোকৰ যিটো ছোৱালীৰ কাৰণে বিশেষ যিটো মানে টয়লেট, সেইটো অভাৱ নথকাৰ বাবে, আৰু বহুত সময়ত তেওঁলোকৰ লাজ বা বিভিন্ন সমস্যাই ছোৱালী এজনীয়ে মানে সন্মুখীন হয়, সমস্যাৰ সন্মুখীন হয়, যিটোৰ কাৰণে তেওঁলোক স্কুললৈ যাবলৈ নোখোজে, বিদ্যালয়লৈ যাব নোখোজে, আৰু সেইটোৰ কাৰণে এটা ডাঙৰ অপচয়ৰ কাৰণ এতিয়াও আমাৰ ৰাজ্যত।
আমাৰ ৰাজ্য আৰু দেশৰ আন আন ৰাজ্যতো এইটো দেখা যায়। বাইদেউ, আমি ইতিমধ্যে প্ৰাথমিক শিক্ষাৰ বিভিন্ন সমস্যাসমূহৰ বিষয়ে আলোচনা কৰিলোঁ। আমাৰ প্ৰেক্ষাপটত বৰ্তমান প্ৰাথমিক শিক্ষাৰ কেনেধৰণৰ সমস্যাৰ সন্মুখীন হৈছে বা ছাত্ৰ ছাত্ৰীসকলনো কিয় প্ৰাথমিক শিক্ষাৰ প্ৰতি মানে এতিয়াও অভিৰুচিত ইমান যিমান হ'ব লাগিছিল হ'ব পৰা নাই, গতিকে এই ক্ষেত্ৰত আচলতে আমি কেনেধৰণৰ আচলতে সমাধান আচলতে আগবঢ়াব পাৰোঁ যে ছাত্ৰ ছাত্ৰীসকল যাতে শিক্ষাৰ প্ৰতি আকৃষ্ট হয়, তেওঁলোকে মানে নিয়মীয়াভাৱে তেওঁলোকৰ শিক্ষা তেওঁলোকে যাতে আয়ত্ত জ্ঞান তেওঁলোকে সঁচা অৰ্থত তেওঁলোকে জ্ঞান আয়ত্ত কৰিব পাৰে, এই ক্ষেত্ৰত আচলতে আপুনি কেনেধৰণৰ সমস্যাসমূহ আচলতে আঁতৰাবৰ কাৰণে কিছুমান আমি ইতিমধ্যে আন্তঃগাঁথনিৰ কথা যথেষ্টভাৱে আলোচনা কৰিলোৱেই। প্ৰথমতে আন্তঃগাঁথনিটো ভাল কৰিব লাগিব আৰু সেইটোৰ ওপৰত পৰিদৰ্শন কৰিব লাগিব। আৰু অকল আন্তঃগাঁথনিয়ে নহয়, শিক্ষক শিক্ষয়িত্ৰী সময়মতে স্কুললৈ আহিছে নাই, বিদ্যালয়লৈ আহিছে নাই, তেওঁলোকে পাঠদান কি হিচাপত কৰিছে। এগৰাকী যদি প্ৰশিক্ষণপ্ৰাপ্ত শিক্ষক বা শিক্ষয়িত্ৰীয়ে নিযুক্তি পায় তেতিয়াহ'লে আমি ধৰি ল'ব পাৰোঁ যে তেওঁ শ্ৰেণীকোঠাটো নিয়াৰিকৈ মানে শ্ৰেণীটো নিয়াৰিকৈ তেওঁ ক্লাছটো ল'ব পাৰে আৰু তেওঁ অভিৰুচিতও কৰিব পাৰে। বিভিন্ন ধৰণৰ নতুন নতুন পদ্ধতি আছে যিবিলাক তেওঁ প্ৰয়োগ কৰি ল'ৰা ছোৱালীক শিক্ষা প্ৰদান কৰাৰ লগে লগে তেওঁলোকক অভিৰুচিত কৰিব পাৰে আৰু তেওঁলোকে বিভিন্ন ধৰণৰ জ্ঞান পায়। আৰু আজিকালি আৰু এটা কথা যে এটা বিষয় সুকীয়াকৈ পঢ়োৱাটো উচিত নহয়, এটা বিষয় আন এটা বিষয়ৰ লগত কেনেকৈ জড়িত কৰিব পাৰি। ভাষাৰ লগত আমি গণিত পাৰোঁ, গণিতৰ লগত আমি বিজ্ঞান পাৰোঁ, বিজ্ঞানৰ লগত আমি সমাজ বিজ্ঞান পাৰোঁ, সমাজ বিজ্ঞানৰ লগত আমি বুৰঞ্জী পাৰোঁ আৰু বিভিন্ন ধৰণৰ। আৰু ঠিক তেনেকৈ এইটো অৱশ্যে যিটো বেচিক এডুকেশ্যন মহাত্মা গান্ধীৰ আছিলে সেইটো তেতিয়াই প্ৰয়োগ কৰিব চেষ্টা কৰিছিল, কিন্তু সেইটোতো এতিয়া উঠি গ'ল। কিন্তু সেই কিছুমান তাৰে নীতি আমি যদি এতিয়াও আমাৰ প্ৰাথমিক শিক্ষাত প্ৰয়োগ কৰিব পাৰোঁ, আৰু প্ৰথম কথা হৈছে শিক্ষক শিক্ষয়িত্ৰী খুব বেছি এইটোৰ প্ৰতি সজাগ হ'ব লাগিব। ল'ৰা ছোৱালীক কেনেকৈ স্কুলখনত থকা সময়খিনি কেনেকৈ তেওঁলোকে জ্ঞান আহৰণ কৰাত সচেতন হয়, কেনেকৈ তেওঁলোকে অভিৰুচিত হয়, তেওঁলোকে আগ্ৰহ জন্মায়, এই কথাকেইটা সাংঘাতিক বেছি দৰকাৰ। আৰু এই যাতে শিক্ষকসকলৰ এই অন্য এটা দায়িত্ব যাতে তেওঁলোকে মানে যিখিনি পিতৃ মাতৃসকলক মানে অভিভাৱকসকলক যাতে তেওঁলোকৰ ল'ৰা ছোৱালী তেওঁলোকৰ ওচৰৰ বিদ্যালয়খনলৈ পঠাবৰ কাৰণে তেওঁলোকে আগ্ৰহ তেওঁলোকে যাতে কৰে তাৰ কাৰণে আগ্ৰহ জন্মাব লাগিব, শিক্ষকসকলৰ এইটো দায়িত্ব। লগতে যিটো আমি পেৰেণ্টছ আৰু টিচাৰৰ যিটো মানে পেৰেণ্ট বা টিচাৰ্ছৰ যিটো মিটিং মানে আমি কি বুলি কওঁ এইটো যে পিতৃ মাতৃৰ লগতে শিক্ষকসকলৰ যিটো এটা আলোচনা কৰে আলোচনাটো কিন্তু যথেষ্ট মানে দৰকাৰ, সাংঘাতিক দৰকাৰ। এইটো আমি ব্যক্তিগত খণ্ডত আমি দেখিবলৈ পাওঁ এইটো সঘনাই কৰে, কিন্তু অন্ততঃ চৰকাৰী মানে চৰকাৰী বিদ্যালয়সমূহতো আমাৰ অসমীয়া যিবিলাক বিদ্যালয়সমূহ আছে প্ৰাথমিক তাৰ ক্ষেত্ৰতো এইটো যথেষ্ট গুৰুত্বপূৰ্ণ কথা। আৰু যদি মাহে পৰশকেতে যদি তেওঁলোকে লগ পাই থাকে অন্ততঃ তিনিমাহমানৰ মূৰত যদি এবাৰ হ'লেও পিতৃ মাতৃৰ লগত লগ পায়, পিতৃ মাতৃ নিৰক্ষৰ হ'ব পাৰে কিন্তু সেই সচেতনতাটো সজাগ কৰি তোলাটো এটা কিন্তু শিক্ষক শিক্ষয়িত্ৰীৰ এটা দায়িত্ব। আৰু তেতিয়াই দেখা যাব যে যেতিয়া মূলতে একেবাৰে গুৰিৰ পৰা যেতিয়া প্ৰাথমিক শিক্ষাৰ উন্নীতকৰণ হ'ব এইবিলাক সৰু সৰু কথায়ে যথেষ্ট তাত বৰঙণি যোগায়। বাইদেউ, এইখিনিতে আমি অন্য এটা খুব ভাল বলিষ্ঠ এটা পদক্ষেপৰ কথা ক'ব বিচাৰিছোঁ যে অসম চৰকাৰে যিটো টেট টিচাৰসকলক টেটৰ দ্বাৰা তেওঁলোকক মানে নিয়োগ কৰিছিলে যাৰ কাৰণে আমাৰ বিশ্ববিদ্যালয়ৰ জৰিয়তে অৰ্থাৎ কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ জৰিয়তে দুবছৰীয়া যিটো ডি এল এড অৰ্থাৎ ডিপ্ল'মা ইন এলিমেণ্টাৰী এডুকেশ্যন তেওঁলোকৰ যি প্ৰশিক্ষণৰ এটা এটা মানে পাঠ্যক্ৰম তেওঁলোকলৈ আগবঢ়াইছে তাত বিভিন্ন বৰ্তমান সময়ত মানে প্ৰাসংগিক বিভিন্ন বিষয়বস্তুক সাঙুৰি লৈছে, এজন শিক্ষকে জানিবলগীয়া বহুখিনি বিষয়বস্তু ইয়াত সাঙুৰি লোৱা হৈছে মানে পাঠ্যক্ৰমত। গতিকে এই যিখিনি পাঠ্যক্ৰম তেওঁলোকে ইয়াতে অধ্যয়ন কৰিছে বিভিন্ন মানে শৈক্ষিক কেন্দ্ৰসমূহত তেওঁলোকে তাৰ পৰা যাতে তেওঁলোকে গৈ
সঁচা অৰ্থত মানে শ্ৰেণীকোঠাত যাতে তেওঁলোকে সেইখিনি প্ৰয়োগ কৰি ছাত্ৰ ছাত্ৰীক যাতে সঁচা অৰ্থত মানে তেওঁলোকে জ্ঞান দিয়ে, তাৰ বাবে আমি আজি এই আলোচনাটিৰ পৰা আমি তেওঁলোকলৈ অনুৰোধ জনাইছোঁ যাতে তেওঁলোকে সঁচা অৰ্থত সেই তেওঁলোকে যি প্ৰশিক্ষণ লৈছে সেই প্ৰশিক্ষণখিনি যাতে তেওঁলোকে ছাত্ৰ ছাত্ৰীৰ মাজত গৈ সেই জ্ঞান যাতে তেওঁলোকে সঁচা অৰ্থত তেওঁলোকে বিলায়, তাৰ কাৰণে আমি আমাৰ আজি এই অনুষ্ঠানটিৰ পৰা আচলতে আমি তেওঁলোকক অনুৰোধ কৰিছোঁ। এটা কথা যে প্ৰশিক্ষণপ্ৰাপ্ত শিক্ষয়িত্ৰী বা শিক্ষক এগৰাকীয়ে যেতিয়া সেই কথাবিলাক প্ৰয়োগ কৰিব, কাৰণ সৰুতে যিটো প্ৰাথমিক স্তৰত যেতিয়া ল'ৰা ছোৱালী আহে তেওঁলোকৰ মনটো একেবাৰে এখন উকা শ্লেটৰ নিচিনা, তাত যিটো ধৰণে আপুনি গঢ় দিব পাৰিব শিক্ষক শিক্ষয়িত্ৰীয়ে ঠিক সেই হিচাপতে গঢ় লয়। সেইকাৰণে এইখিনি ইমান বেছি গুৰুত্বপূৰ্ণ বয়স, ছবছৰৰ পৰা 14 বছৰলৈ ইমান গুৰুত্বপূৰ্ণ বয়স আমি কেতিয়াও আওকাণ কৰিব নোৱাৰোঁ। আৰু সেইকাৰণে এই প্ৰশিক্ষণ দিয়া যিটো ব্যৱস্থা আজিকালি লৈছে চৰকাৰে হাতত, এইটো অতি বেছি প্ৰয়োজনীয় বুলিয়ে মই ভাবোঁ। মহাবিদ্যালয় বা ইউনিভাৰ্চিটি লেভেলত আমি দেখা পাওঁ যে ৰিফ্ৰেছাৰ কোৰ্চ আছে, অৰিয়েণ্টেশ্যন আছে, কিন্তু সেইবিলাক দৰকাৰ, মই কেতিয়াও না বুলি নকওঁ। কিন্তু আচলতে এনেকুৱা ধৰণৰ প্ৰশিক্ষণহে মানে প্ৰাক প্ৰাথমিক বা প্ৰাথমিক স্তৰত, বিশেষকৈ যিহেতু আমি আলোচ্য বিষয় হৈছে প্ৰাথমিক শিক্ষা, প্ৰাথমিক শিক্ষাৰ ক্ষেত্ৰত এইটো আটাইতকৈ বেছি গুৰুত্বপূৰ্ণ কথা। আৰু যেতিয়াই শিক্ষক শিক্ষয়িত্ৰীয়ে সেই সজাগতাটো ল'ৰা ছোৱালীৰ মনত ৰোপণ কৰিব, ল'ৰা ছোৱালী যেতিয়া সজাগ হ'ব আপোনা আপুনি মাক দেউতাক সজাগ হ'ব, আৰু তেতিয়াই পঢ়াৰ প্ৰতি, এইবাৰে আমি মেট্ৰিকৰ ৰিজাল্ট চাওঁতে দেখিছোঁ কিমান দুখীয়া ঘৰৰ, কিমান ভিতৰুৱা জেগাৰ, ভিতৰুৱা ঠাইৰ কিমান ল'ৰা ছোৱালীয়ে কিমান ভালকৈ উত্তীৰ্ণ হৈছে, কাৰণ সজাগতাটো অকল শিক্ষক শিক্ষয়িত্ৰী মা আৰু ল'ৰা ছোৱালীৰ মাজতে আবদ্ধ হৈ নাথাকে, মাক দেউতাকৰো তাত যথেষ্ট বৰঙণি আছে। আৰু এইবিলাক মানে মানে এই প্ৰয়োজনীয় যেতিয়া ব্যৱস্থাবিলাক লোৱা হ'ব তেতিয়া আপোনা আপুনি আমাৰ শিক্ষা ব্যৱস্থাটো ভাল হ'ব, আৰু আমি এদিন দেখিম ভাৰতবৰ্ষখনত, অসমৰ অকল অসমেই নহয় আন আন ৰাজ্যৰ ক্ষেত্ৰতো আমি দেখিম যে 100% ল'ৰা ছোৱালীয়ে শিক্ষা সঁচা অৰ্থতে শিক্ষা লাভ কৰিছে আৰু তেওঁলোকৰ জ্ঞান যথেষ্ট তেওঁলোকে আহৰণ কৰিছে। আমি আজি ইতিমধ্যে প্ৰাথমিক শিক্ষাৰ বিষয়ে আলোচনা কৰিলোঁ, কিন্তু যিহেতু আজি ইমান কম সময়ৰ ভিতৰত প্ৰাথমিক শিক্ষা বা ইয়াৰ সমস্যা বা ইয়াৰ সমাধান আচলতে ইমান কম সময়ৰ ভিতৰত শেষ কৰিব নোৱাৰি, ইয়াৰ বহুতো আৰু আমি পাতিবলগীয়া বহু বিষয় ইতিমধ্যে মই ভাবোঁ আমি আৰু ভৱিষ্যতলৈ পতাৰ যথেষ্ট সুযোগ আমি পাম। বাইদেউ, আমি ভৱিষ্যতলৈ আপোনাক আকৌ লগ পোৱাৰ আশাৰে আজি আমাৰ এই অনুষ্ঠানটি সামৰণি মাৰিছোঁ। ধন্যবাদ। আৰু এইটো এটা কথা, এইটো বিষয় সঁচাকৈ ব্যয়বহুল, মানে বহুত বেছি বহল, এইটো এদিনত অলপ সময়ৰ ভিতৰত তাক মানে আলোচনা কৰি শেষ কৰিব নোৱাৰি, কিন্তু মই খুব আশাৰে ৰৈ থাকিম আৰু পিছলৈ মাতা। আৰু ধন্যবাদ সকলোকে।